আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। জয় শ্ৰীৰাম। লক্ষ্মণক ৰামে কৈছিল, এই সংসাৰত ধৰ্মই হৈছে শ্ৰেষ্ঠ সম্পদ, সত্য ধৰ্মতে প্ৰতিষ্ঠিত। যিসকলে ধৰ্মক আশ্ৰয় কৰি থাকে, পিতা মাতা বা ব্ৰাহ্মণৰ বাক্য লংঘন কৰা তেওঁলোকৰ কৰ্তব্য নহয়। অশোক বনত সীতাই হনুমানক ৰামৰ বিষয়ে কৈছিল, তেওঁ সদায় সত্য কথা কয়, জীৱন ৰক্ষাৰ প্ৰয়োজনতো কেতিয়াও মিছা কথা নকয়। সনাতন ধৰ্মত সত্যৰ স্থান যে সকলোতকৈ ঊৰ্ধত তাত সন্দেহ নাই, সেইকাৰণে সত্যৰ মহিমা অপাৰ। হিন্দু ধৰ্মৰ প্ৰায় সকলো গ্ৰন্থতে কোৱা হয় সত্যই পৰম ধৰ্ম। অৱশ্যে প্ৰাণৰ সংশয় হ'লে মিছা কথা কোৱা দুখনীয় নহয় বুলিও শাস্ত্ৰই নিৰ্দেশ কৰিছে। ৰামায়ণৰ ৰাম সত্যবাদী, সত্য ৰামৰ কাৰণে আদৰ্শ, সত্যবাদী ৰাম সেইকাৰণেই ভাৰতৰ মৰ্যাদা পুৰুষোত্তম। ধন্যবাদ।